Hi guys, আজি বন্ধুৰ মানে বাৰ্থডে খাবলৈ আছো পাসপৰ্ট আছো খাবলৈ আছো সৰি খাবলৈ তো বাৰ্থডে খাবলৈ আছো আমাৰ পাৰ্টনাৰৰ ধুনীয়া গিয়াতে কেক সে খাবলৈ আছে কোনখিনি মই ভালকৈ দেখাই থাকিম বাৰ্থডে বয় হেল্লো হেল্লো বাৰ্থডে বয় ये बर्थडे का सामान और ये लोग बर्थडे खाने के लिए आया सुन तो बोरो ये करंट चला गया रे